জানো জানো মেগী সকলে বনাব জানে, কিন্তু তথাপিও অকণমান বেলেগকে বনালোঁ যিহেতু, সেইবাবে ভাবিলোঁ শ্বেয়াৰ কৰোঁ। টেষ্টি টেষ্টি মেগী বনাবৰ কাৰণে লৈছোঁ পিঁয়াজ, নহৰু, দুটা বিলাহী, দুটা জলকীয়া। এইখিনি ভালদৰে ধুই কাটি ললোঁ আৰু এতিয়া বনাবলৈ আৰম্ভ কৰোঁ। কেৰাহী গৰম কৰি লৈ তাত দি দিছোঁ অকণমান ৰিফাইণ্ড। এতিয়া ইয়াতে ভাজি ল'ম কণী দুটা। দুইটা কণী ভালদৰে ভাজি কণীখিনি নমাই থৈ দিম। একেখন কেৰাহীতে আকৌ অকণমান ৰিফাইণ্ড তেল দি দিছোঁ আৰু তেলখিনি গৰম হোৱাত দি দিছোঁ 3-4 নহৰু সৰু সৰুকৈ কাটি, আৰু ইয়াৰ লগতে দি দিছোঁ মই 2 কেঁচা জলকীয়া। যদিহে জলকীয়া নাখায় নিদিলেও হ'ব। তো ডাঙৰ পিঁয়াজ সৰু সৰুকৈ কাটি থৈছিলোঁ, সেইখিনিও দি দিছোঁ। আৰু কিছু সময় অকণমান ভজাৰ পিছতে ইয়াতে দি দিম বিলাহীখিনি। বিলাহীখিনি দিয়াৰ পিছতে দি দিম অকণমান নিমখ আৰু হালধি। যিহেতু মেগী মছলাত নিমখ থাকে সেইকাৰণে অকণমানকৈ দিছোঁ। পিঁয়াজ আৰু বিলাহীখিনি ধুনীয়াকৈ অকণমান সময় ভাজি ল'ম। 1-2 সময় ভাজিলেই হৈ যাব। ভজা হোৱাৰ পিছত ইয়াত দি দিছোঁ ভাজি থোৱা কণীখিনি আৰু তাৰ লগতে দি দিছোঁ মেগী 2 আৰু একেলগতে দি দিছোঁ মেগী মছলা 2। এতিয়া দিব লাগিব পানী, নিশ্চয় গমেই পায়। তথাপি মই কৈ দিছোঁ পানীখিনি দি ভালদৰে লৰাই দিছোঁ। আৰু দিয়াৰ পিছত কিছু সময়খিনি উতলি থাকিবলৈ দিম। অঁ ৰ'ব, তাৰ আগতে মই ধুনীয়াৰ পাতখিনি একেলগে দিয়ে দিলোঁ, আপোনালোকে পিছত দিলেও দিব পাৰে। আৰু এতিয়া আটাখিনি ভালদৰে লৰাই দিছোঁ আৰু যেতিয়ালৈকে পানীখিনি নোহোৱা হৈ নাযায় তেতিয়ালৈকে এইখিনি বইল হৈ থাকিবলৈ দিম। এয়া হৈয়ে গৈছে প্ৰায়, আৰু অকণমান সময়ৰ পিছত এইখিনি আমি খাবই পাৰিম। তো কাৰ কাৰ প্ৰিয় মেগী জনাব, যদিহে নিজৰে খাই পোৱা নাই এদিন খাই চাব। আৰু ভিডিঅ'টো চাই যদি ভাল পায় লাইক কমেণ্ট কৰাৰ লগতে নতুনকৈ আহিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰিব। মই আকৌ মেগীৰ লগত চাহ খাই ভাল পাওঁ, কোনে কোনে চাহ খাই ভাল পায় মেগীৰ লগত কমেণ্ট কৰি জনাব। বাই বাই, আজিলৈ আহিছোঁ।